Do you want to know? MLDAS ব্লগ লৈ স্বাগতম জনাইছো। আজি আমি কার্বি পাহাড়ৰ মাজত এনেকুৱা এখন ঠাইলৈ আহিছো যিখন ঠাই আপোনালোকে এবাৰ দেখা পালে আপোনালোকৰ মন প্ৰাণ কাঢ়ি লৈ যাব। সেই ঠাইখনলৈ আমি যাম। আমি প্ৰথমৰে পৰা আমি দেখুৱাইছো এটা তললৈ, পাহাড়ৰ তললৈ নামি যোৱা ষ্টেপ আছে। এই ষ্টেপটোৰে এতিয়া আমি লাহে লাহে নামি যাম আৰু আপোনালোকক মই এই ষ্টেপটো দেখুৱাইছো। বহুত তললৈ নামিব লাগে। এখন এখন উমচুৱাই ওচৰত এখন ধুনীয়া ঠাই, এই এটা নিজৰা আছে। সেইবোৰ পানী হয়, এই পানীবোৰ চাওক, সুন্দৰ এক নিজৰা। এই নিজৰাটো পানী হৈ আহি আছে, মই দেখুৱাইছোঁ। এক সুন্দৰ পৰিৱেশ, প্ৰাকৃতিক পৰিৱেশ মই দেখুৱাবলৈ গৈছোঁ। সিফালৰ পৰা খুব ধুনীয়াকৈ হিলডাল ভাঙি ছিঙি পানী বৈ আহি আছে। সেয়া পানী, সুন্দৰ এক পৰিৱেশ, সুন্দৰ এক ঠাই আমি দেখুৱাবলৈ পাই নিজে আনন্দিত হৈছোঁ। ইয়াতে থাকি ভাল লাগে। এয়া হ'ল এক পৰিৱেশ, সুন্দৰ পৰিৱেশ, প্ৰকৃতিৰ মাজত আমি এক পৰিৱেশ দেখুৱাবলৈ পাই নিজে আনন্দিত হৈছোঁ। সুন্দৰ পৰিৱেশ এয়া দেখুৱাবলৈ পাইছোঁ। সুন্দৰ পৰিৱেশ, এক ধুনীয়া দৃশ্য, কি সুন্দৰ লাগিছে গোটেই পৰিৱেশটো আপোনালোকে চাই ভাল পাব। এতিয়া আমি দেখুৱাম ইয়াত অলপ বহি থাকি কেনে লাগে, অলপ দেখুৱাম। এতিয়া মই আপোনালোকক দেখুৱাইছোঁ এক সুন্দৰ পৰিৱেশ ওপৰলৈ দেখুৱাইছোঁ। ক্ৰমান্বয়ে চাওক ওপৰলৈ, আমি ওপৰ এই খটখটিটোৰে নামি আহিছোঁ। মোৰ লগৰ এজন নামি আহি আছে, পিছল আছে, অলপ ভালকৈ নামিব। এতিয়া আমি এই খটখটিটো দেখুৱাইছোঁ, খুব সুন্দৰ এটা ঠাই। এই ঠাইখনি অতি বিতুপন, এখন সপোনৰ নগৰী বুলি ক'ব পাৰি। এজন নামি আহি আছে, এই সুন্দৰ এক পৰিৱেশ, ইয়াত থাকি ভাল লাগে। গতিকে গোটেই পৰিৱেশটো মই দেখুৱাবলৈ গৈ আছোঁ। ইয়াতে চাওক, আপোনালোকক দেখুৱাইছোঁ সুন্দৰ এটি নিজৰা বৈ আহি আছে। আমি সুৰসুৰীয়া বাটেৰে আগুৱাই যাম, কাষেৰে জংঘল আছে। এইটো এটা সুৰসুৰীয়া বাট, ইয়াত পৰ্যটক আহে, পৰ্যটক খুব কমেই আহে, পৰ্যটকসকলে ইয়াতে চিনি নাপায়। কিন্তু লোকেল মানুহে কোৱা মতে ইয়াতে পৰ্যটক খুব কম আহে। কিন্তু আমি চিৰাং কৰিছোঁ যে ইয়ালৈ আহক, এই ঠাইখনি এবাৰ চাওক, কি সুন্দৰ এক মনোরম দৃশ্য। জঙ্গলৰ মাজত, পাহাৰৰ মাজত এখন অতি বিতুপন ঠাই আপোনালোকক দেখুৱাই আছোঁ, আপোনালোকে চাই ভাল পাব। ইয়াতে চাওক সুন্দৰ পৰিৱেশ, পাহাৰৰ নিজৰা মই সম্পূৰ্ণ দেখুৱাইছোঁ এই পৰিৱেশটো। ইয়াৰ পৰা আমি নামি গৈ আছোঁ, এই নামি যোৱা দৃশ্যটো আপোনালোকে চাই ভাল পাব, কেনে সুন্দৰ পৰিৱেশ ইয়াতে দেখুৱাইছোঁ। আপোনালোকে চাওক নিজৰাৰ পানী, সুন্দৰ পৰিৱেশ ইয়াতে অংকন কৰা হৈছে। ইয়াৰ এক শিল্পী ইয়াত মই দেখুৱাবলৈ পাই অতি আনন্দিত হৈছোঁ। এই যে পানীবোৰ আপোনালোকে দেখিছে, সুন্দৰ এক পৰিৱেশ, এটা নিজৰা পানী বৈ আহি আছে। সেই নিজৰাটি আপোনালোকে নিশ্চয় দেখা পাইছে, এই নিজৰাটো খুবেই ভাল লাগিছে। চাওক ফুল ফুলকৈ বৈ আছে ইয়াত, এয়া পাহাৰৰ তললৈকে বৈ গৈছে, এক সুন্দৰ এক পৰিৱেশ। এতিয়া আপোনালোকে চাওক, সেই মোৰ লগৰজন আহি আছে, আপোনালোকক দেখুৱাইছোঁ, তেওঁ আহি আছে, এয়া দেখুৱাই আছোঁ, আহি আছে। সুন্দৰ এক পৰিৱেশ, সেইকাৰণে মই এই গছজোপা দেখুৱাবলৈ লৈছোঁ, খুবেই ভাল লাগিছে। এই গছজোপা এক প্ৰাকৃতিক পৰিৱেশ মই দেখুৱাবলৈ লৈছোঁ, খুব সুন্দৰ এক পৰিৱেশৰ মাজত আজি আমি আহি উপস্থিত হৈছোঁ। আপোনালোকে চাওক, এয়া হ'ল আজিৰ প্ৰাকৃতিক পৰিৱেশ, আমি এনেকৈ উপভোগ কৰি ভাল পাওঁ। এতিয়া আপোনালোকক চাৰিওফালৰ এক সৌন্দৰ্য মই দেখুৱাইছোঁ, পাহাৰৰ মাজত এক বিৰল দৃশ্য আপোনালোকে দেখা পাব। মই কেমেৰাটো অলপ ঘূৰাই দিছোঁ, এতিয়া আপোনালোকে দেখা পাইছে কি সুন্দৰ পৰিৱেশ, কি মনোরম দৃশ্য। আপনাদের ইয়ালে আহিব, আহি অলপ এনজয় করে যাব, ভাল লাগিব। ভিডিওটো ভাল পালে শেয়ার করব, লাইক করব, কমেন্ট করব, আর চ্যানেলটো পারিলে সাবস্ক্রাইব করব যদি আগে করা নাই। এই অনুরোধ, ভিডিওটো চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনালো, থ্যাংক ইউ।